নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোকে ক শ্ৰেণীত ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ এডমিশ্যন ল'ব সেইটোতো আপোনালোকে জানিলে। গতিকে এতিয়া আপোনালোকে এতিয়া নতুনকৈ ধৰক ক শ্ৰেণীৰ বাদে আপোনালোকৰ ধৰক ক্লাছ টুলৈ আহিলে, ক্লাছ ফ'ৰলৈ আহিলে বা ক্লাছ ফাইভত নতুনকৈ বেলেগ প্ৰাইভেট স্কুলৰ পৰা আহিছে, গতিকে আপোনালোকে কেনেকৈ এড কৰিব ষ্টুডেণ্টক। এতিয়া শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, মই ইয়াতে আপোনালোকক জনাওঁ যে ইয়াত আপোনাৰ যিটো এড ষ্টুডেণ্ট আছে তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে আপোনালোকৰ ইয়াত সম্পূৰ্ণ ডিটেইলছবিলাক দিব। দিয়াৰ পিছত এটা কথা হ'ল যে তেওঁলোকক আমি ক শ্ৰেণী বা অন্য ক্লাছ ওৱানৰ শ্ৰেণীতে দিব পাৰিলে, এইটো কথা নহয় যে আপোনালোকে ক্লাছ ক শ্ৰেণী বা ওৱানতহে দিব পাৰিব, অইন ক্লাছতো আপোনালোকে তেওঁলোকক এডমিশ্যন কৰাব। কিন্তু কেনেকৈ কৰিব তাৰ ওপৰতে এই ভিডিঅ'টো বনাইছোঁ, অনুগ্ৰহ কৰি আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব। শ্ৰদ্ধা চাই বাইদেউসকল, যেতিয়া আপোনালোকে এড ষ্টুডেণ্ট কৰিব, এড ষ্টুডেণ্টত গৈ পিনি আপোনালোকে সম্পূৰ্ণ ডিটেইলছবোৰ দি দিব। দি দিয়াৰ পিছতে আপোনালোকৰ যিটো আপোনাৰ ইয়াত আহিছে আপোনালোকে চাব এনৰোলমেণ্ট ডিটেইলছ অফ ষ্টুডেণ্ট ইন প্ৰেজেণ্ট স্কুল ফৰ কাৰেণ্ট ইয়েৰ্ছ। এতিয়া ইয়াত আপোনালোকৰ একাডেমিক ইয়েৰ্ছ, ইয়াতে আপোনালোকৰ এডমিশ্যন ডেট বঢ়াব লাগিব আৰু ৰোল নাম্বাৰটো ভৰাবই। তাৰপিছতে আপোনালোকে ইয়াত যিটো আপোনাৰ ক্লাছ ইয়াত চাওক ক শ্ৰেণী আৰু বালবাটিকা আহিছে আৰু লগতে ক্লাছ ওৱানৰ আহিছে, বেলেগ ক্লাছ অহা নাই। গতিকে আপুনি প্ৰথমে ক শ্ৰেণীত আপুনি ক্লিক কৰি ল'ব, যদিও তেওঁ ক্লাছ ফ'ৰ বা ফাইভত হয় তাতে আপোনালোকে এডিট কৰি ল'ব, এড কৰি ল'ব। এড কৰাৰ পিছতে আপোনালোকে কি কৰিব, তাত যেতিয়া এডিট কৰি হৈ যাব তেওঁ, যদিও আপুনি তেওঁ ক্লাছ থ্ৰী বা ফ'ৰ বা ফাইভত এডমিশ্যন লৈছে, তথাপিতো আপোনালোকে তাত ক শ্ৰেণী বুলি দিলে। তাৰপিছতে আপোনালোকে সম্পূৰ্ণ ডিটেইলছবোৰ আগৰ দৰে আপোনালোকে ফিল আপ কৰিব। কৰি হোৱাৰ পিছতে ধৰক সেইটো হৈ গ'ল, তাৰপিছত আপোনালোকৰ ইয়াত চাব ষ্টুডেণ্ট লিষ্টিং লিষ্টিং, ইয়াতে আপোনালোকে চাব, তাতে আপোনালোকৰ ষ্টুডেণ্টৰ নাম আহি যাব। যেতিয়া আপোনালোকে এডিট কৰিব তাতে, এডিট কৰাৰ পিছতে আপোনালোকে ধৰক ক শ্ৰেণীত তেওঁ নামটো এডিট কৰিছিলে, গতিকে ক শ্ৰেণীত আপোনালোকে চাব, তাতে আপোনালোকৰ তেওঁ নামটো ওলাব। এইটো চাওক তেওঁ নামটো ওলাব, তাৰপিছত আপোনালোকে ইয়াত আহিব আণ্ডাৰ এপ্ৰুভেল বুলি আহি থাকিব। তাৰপিছতে আপোনালোকে এতিয়া এইজনটোতো ক্লাছ ক শ্ৰেণীত আমি এডমিশ্যন কৰিলোঁ, কিন্তু বস্তুটো তেওঁ আচলতে ফাইভত এডমিশ্যন লৈছিলে, গতিকে তেওঁক নিবলৈ হ'লে আপোনালোকে কি কৰিব লাগিব, প্ৰথমে আকৌ আপোনালোকে ইয়াত যাব, ইয়াত যোৱাৰ লগে ষ্টুডেণ্ট মেনেজমেণ্টত ক্লিক কৰিলে, ষ্টুডেণ্ট মেনেজমেণ্টত যোৱাৰ লগে লগে ষ্টুডেণ্ট ডিটেইলছ এডিট তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত আহিছে চাওক চাৰ্চ ছিলেক্ট ক্লাছ আৰু ছিলেক্ট ষ্টুডেণ্ট। এতিয়া আপোনালোকে ক্লাছটো আপোনালোকে ছিলেক্ট কৰি ল'ব লাগিব, ইয়াত যিহেতু আমি ক শ্ৰেণীত তেওঁক এডমিশ্যন কৰাইছিলোঁ, গতিকে তেওঁ ক্লাছ ফাইভৰ হ'ব লাগিছিলে, ধৰক ক্লাছ থ্ৰী হ'ব লাগিছিলে, গতিকে আমি তেওঁকতো ক শ্ৰেণীত এডমিশ্যন কৰি থৈছোঁ, গতিকে আমি ক শ্ৰেণীলৈ গ'লোঁ। ঠিক আছে, তাতে আপোনালোকে ষ্টুডেণ্ট কোনজনক আপুনি এডমিশ্যন দিয়াইছিলে তেওঁৰ নামটোত ক্লিক কৰি দিলে। ক্লিক কৰাৰ লগে লগে তেওঁৰ সম্পূৰ্ণ ডিটেইলছবোৰ আহি যাব, আপোনালোকে কি কি এডিট কৰিছিলে। গতিকে ইয়াত ছেকেণ্ড অপশ্যনটো আছে চাওক এনৰোলমেণ্ট ডিটেইলছ অফ ষ্টুডেণ্টছ ইন প্ৰেজেণ্ট স্কুল ফৰ কাৰেণ্ট ইয়েৰ, তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে তেওঁ ইয়াত আহিব চাওক, এইটো চাওক ক্লাছ এণ্ড ছেকশ্যন এডমিটেড, তাতে আপোনালোকে ক্লিক কৰিব, তাতে আপোনালোকৰ তেওঁ কোনটো ক্লাছৰ হয় তাতে আপোনালোকে দি দিব চাওক। ক্লাছ ফাইভৰ কৰিলে ক্লাছ ফাইভ হৈ যাব, মানে আৰু ক্লাছ থ্ৰী হ'লে ক্লাছ থ্ৰী হৈ যাব, এনেদৰে আপোনালোকে অন্য এটা ক্লাছতো আপোনালোকে এড কৰিব পাৰিব। বিষয়টো ইমানেই, যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব আৰু চেনেলটো প্ৰথম আহিলে ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ছ' মাছ।